নমস্কাৰ আজি আমি এই ভিডিঅ'টোত আগন্তক হাইস্কুল শিক্ষান্ত পৰীক্ষাত দশম শ্ৰেণীৰ গণিতৰ বিভিন্ন পাঠৰ পৰা আহিব পৰা ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম ভিডিঅ'টো আৰম্ভণিতে তোমালোকক এটা কথা জনাই ল'ব বিচাৰিছোঁ আজি এই ভিডিঅ'টো প্ৰস্তুত কৰা ভিত্তি কি বা কিহৰ ওপৰত ভিত্তি কৰি মই তোমালোকক এনেদৰে ইম্পৰ্টেণ্ট কুৱেশ্যন দিবলৈ ওলাইছোঁ তোমালোক যিসকল ছাত্ৰ ছাত্ৰী আমাৰ চেনেল লে চেপ'চৰ লগত জড়িত তেওঁলোকে নিশ্চয় জানা আমাৰ চেনেল লে চেপচত অসমৰ বিভিন্ন জিলাত সম্পন্ন হৈ যোৱা গণিত বিজ্ঞানৰ পি টিএছ পৰীক্ষাৰ প্ৰশ্নকাকতৰ চলিউচন ভিডিঅ' আপলোড কৰি থকা হৈছে মই নিজে সেই পেপাবোৰ এনালাইজ কৰিছোঁ আৰু অসমৰ বিভিন্ন জিলাৰ পি টিছ পৰীক্ষাত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছে সেইবোৰ এনালাইজ কৰি বা সেইবোৰ চালি জাৰি চাই আজি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ লগতে আৰু এটা কথা জনাই থওঁ তোমালোকক এনেদৰে ইম্পৰ্টেণ্ট কুৱেশ্যন দিবলৈ বা কমন কুৱেশ্যন দিবলৈ মইনো কোন বা মই এলিজিবল হয়নে তোমালোকে যিখন গণিত কিতাপ পঢ়ি আছা এই গণিত কিতাপখন ময়ো পঢ়িছিলোঁ আৰু এছ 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 এল চিত এই ছাবজেক্টটো নাইণ্টি নাইন মাৰ্কছ লাভ কৰিছিলোঁ তদুপৰি বিগত বহু বৰ্ষ ধৰি মই অফলাইন তথা অনলাইন মাধ্যমত এই কিতাপখন ছাত্ৰ ছাত্ৰী পঢ়ুৱাই আহিছোঁ লগতে মই গণিত বিষয়ত গুৱাহাটী বিশ্ববিদ্য বিদ্যালয়ৰ পৰা এম এ চি ডিগ্ৰী সম্পন্ন কৰিছোঁ গতিকে মোৰ এই ছাবজেক্টটোৰ ওপৰত এটা ধাৰণা আছে বা তোমালোকক ক'ব পৰাকৈ এটা অভিজ্ঞতা আছে গতিকে সকলোকে অনুৰোধ জনাম তোমালোকে প্ৰথমবাৰ শেষলৈ ভিডিঅ'টো চাবা আৰু কোনবোৰ বস্তুৰ ওপৰত মই ফ'কাছ কৰিবলৈ কৈছোঁ সেইখিনি ভালদৰে ফ'কাছ কৰিবা তোমালোক সকলোৱে জ্ঞাত হৈছে যে এইৰ্ষ হাইস্কুল শিক্ষান্ত পৰীক্ষাত ফিফটি পাৰ্চেণ্ট কুৱেশ্যন এম চি কিউ বেছ হ'ব আৰু ফিফটি পাৰ্চেণ্ট কেশ্যন ডেছক্ৰিপ্টিভ টাইপৰ হ'ব ডেছক্ৰিপটি টাইপৰ প'ৰ্চনটোৰ বাবে তোমালোকে কোনবোৰ কুৱেশ্যন ফ'কাছ কৰা উচিত সেই কথাখিনি মই ভিডিঅ'টোত কৈ যোৱাৰ উপৰিও কোনবোৰ কুৱেশ্যন তোমালোকে এম চি ইউৰ কাৰণে চাবা বা কোনোব কেনেকুৱা ধৰণৰ কুৱেশ্যন এম চি ইউ প'ৰ্চনটোত আহিব পাৰে সেইখিনিও মই কৈ যাবলৈ চেষ্টা কৰিম গতিকে তোমালোকে সেই বস্তুখিনিও ভালকৈ ফ'কাছ কৰি যাবা যদি সেই বস্তুখিনি ফকাচ কৰি যোৱা তোমালোকে তেতিয়া এম চি ইউৰ প'চনটোত বা যিবোৰ এম চি ইউ কুৱেশ্যন আহিব সেইখিনিও ধুনীয়াকৈ এটেম্প কৰিব পাৰিবা গতিকে আহাচোন আজি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াৰ প্ৰথম পাৰ্থটো হৈছে পুনৰলোচনাৰ পুনৰলোচনাৰ প্ৰথম খণ্ডত তোমালোকে উদাহৰণ ফাইভ টু ইম্পৰ্টেণ্ট গতিকে ইয়াত টিক দিবা এতিয়া ভিডিঅ'টোত দুই ধৰণৰ টিক দিবা এক ধৰণৰটো একদম জেনেৰেল ইম্পৰ্টেণ্ট সেইখিনিতো টিক দিবাই লগতে কিছুমান কুৱেশ্যনত তোমালোকে ইষ্টামাক মাৰিবা ইষ্টামাক মাৰাবোৰ নিশ্চয় গম পাইছা সেইবোৰ আৰু ইম্পৰ্টেণ্ট গতিকে যিবোৰ কুৱেশ্যনে ইষ্টামাক মাৰিব কওঁ সেইবোৰ আৰু ভালকৈ চাই যাবা ইয়াত উদাহৰণ ফাইভ টু ইম্পৰ্টেণ্ট লগতে ইয়াত ইষ্টামাক মাৰিবা লগতে আৰ ওৱানত কুৱেশ্যন নম্বৰ ওৱান টু থ্ৰী ইম্পৰ্টেণ্ট ফ'ৰ টু ইম্পৰ্টেণ্ট ফাইভ টু ইম্পৰ্টেণ্ট এতিয়া নেক্সট পেজখনলৈ যদি যাওঁ ইয়াত আৰ টুত কুৱেশ্যন নম্বৰ ফ'ৰ টু ইম্পৰ্টেণ্ট এইট টু ইম্পৰ্টেণ্ট লগতে ইয়াত ইষ্টাবক মাৰিবা লগতে ইলেভেন ইলেভেনৰ এ বি চি ডি গোটেইকেইটা ইম্পৰ্টেণ্ট ইয়াতে তোমালোকক আৰু এটা কথা কওঁ তোমালোকৰ কিতাপখনৰ যিমানখিনি এম চি কিউ কুৱেশ্যন আছে তোমালোকে গোটেইখিনি চাবা সেইখিনি তোমালোকক কমন দিছোঁ বা না দিয়া সেইটো ওপৰত ফকাছ নকৰিবা গোটেইখিনি চাবা কাৰণ তোমালোকৰ যি পঞ্চল্লিছটা কুৱেশ্যন আহিব তাৰ ভিতৰত বহুত কুৱেশ্যন কিতাপৰ পৰা এজ ইট ইজ তুলি দিব গতিকে যাতে তাত এটা কুৱেশ্যন তোমালোকে থাকি নাযায় বা এটা কুৱেশ্যন নোৱাৰাকৈ এৰি নাহে তাৰ বাবে তোমালোকে কিতাপৰ গোটেই এম চি ইউখিনি চাই যাব লাগিব গতিকে সেইটো কম্পালচৰী সকলোৰে বাবে মই ভিডিঅ'টো বিগিনিঙতে কৈছোঁ কিতাপখনৰ যিমানবোৰ এম চি কিউ আছে এইটো যে চব্ট চাবা তাৰ উপৰিও তোমালোকে কোনবোৰ প'শ্যনত ষ্ট্ৰংকে ফ'কাছ কৰা উচিত বা কোনবোৰ প'শ্যনৰ পৰা এম চি ইউ কুৱেশ্যন সুধিব পাৰে সেইখিনি মই ভিডিঅ'টোত কৈ যাবলৈ চেষ্টা কৰিম এতিয়া আৰ্থ হিত কুৱেশ্যন নম্বৰ ফ'ৰ আৰু ফাইভটো ইম্পৰ্টেণ্ট লগতে ইয়াত ইচ্ছা বাং মাৰিবা নাইন টেন ইলেভেন ইম্পৰ্টেণ্ট এতিয়া নেক্সট আৰ ফ'ৰত যদি মই কওঁ কুৱেশ্যন নম্বৰ থ্ৰীটো ইম্পৰ্টেণ্ট ছিক্সটোত ইষ্টামাক মাৰিবা এইটটোত ইষ্টাম ইষ্টাম মাৰিবা টেনটো ইম্পৰ্টেণ্ট টেনৰ এ ইলেভেনৰ এ বি চি এইকেইটা ইম্পৰ্টেণ্ট কাৰণ এইকেইটা এম চি কিউ টাইপৰ হয় ঠিক একেদৰে ডি আৰু ইটো ইটো ইম্পৰ্টেণ্ট এতিয়া নেক্সট নেক্সট অনুশীলনটো হৈছে আৰ ফাইভ ইয়াত তোমালোকে প্ৰথমকেইটা চাই যাব পাৰা উৎপাদক বিশ্লেষণ কৰা বা উৎপাদক বিশ্লেষণ কৰা যিকোনো কুৱেশ্যন আহিলে তোমালোকে নিশ্চয় কৰিব পাৰিবা ক্লাছ নাইনত পঢ়ি আহিছা এই প্ৰশ্নটো তোমালোকে যেনেকুৱা ধৰণৰ উৎপাদক বিশ্লেষণ কৰিব নকওঁক তোমালোকে কৰিব পাৰিব লাগে হ'লেও তোমালোকে ইয়াত উৎপাদক বিশ্লেষণ কৰা কেইটামান চাই যাব পাৰা চাই গ'লে ভাল এতিয়া নেক্সট তোমালোকে পৰিমিতিৰ প্ৰশ্নটোত ফ'কাছ নকৰিলেও হ'ব পৰিমিটিৰ পৰা জেনেৰেলি কুৱেশ্যন নাহে এতিয়া ইয়াৰ পাছলৈ যদি মই আগবাঢ়োঁ প্ৰথম চেপ্তাৰটো হৈছে বাস্তৱ সংখ্যা বাস্তৱ সংখ্যাত তোমালোকে ইউ ক্লিডৰ বিভাজন প্ৰমেৰিকা এইটো ভালকৈ চাই যাবা একদম ইয়াৰ লগত যিটো ৰিলেশ্যন আছে এই ৰিলেশ্যনটো ভালকৈ চাই যাবা গোটেই বস্তুখিনি মনত থাকিব লাগিব কিনা যে এইটো কণ্ডিশ্যনটো লিখি দিছে কণ্ডিশ্যনটো মনত থাকিব লাগিব ইয়াত ঠিক একেদৰে যদি মই নেক্সট কওঁ উদাহৰণ টুটো ইম্পৰ্টেণ্ট থ্ৰীটো ইম্পৰ্টেণ্ট এক্সাৰচাইজ ওৱান পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ টুটো ইম্পৰ্টেণ্ট আৰু এইবাৰ মই বিশেষকৈ দেখিছোঁ কিছুমান পি টি এইচ পৰীক্ষা প্ৰশ্ন কাকত ইয়াৰ ওপৰত বেছিকৈ তোমালোকৰ কুৱেশ্যন আহিছে ধৰি লোৱা তোমালোকক কিবা এটা সংখ্যা দি দিব সংখ্যাটো ওপৰত বেছিকৈ এনেকৈ ঘৰ ঘৰ বনাই দিব খালী ঠাই দি দিব ইয়াত কি সোমাব তেনেকুৱা ধৰণৰ বেচিকেলি কি কৰিব লাগে তাত যিটো সংখ্যা দিয়া থাকে তাক মৌলিক উৎপাদক উৎপাদীকৰণ কৰি ভাঙিব লাগে আৰু যিবোৰ উৎপাদক হ'ব তেনেকৈ লিখি যাব লাগে সেইটো কামেই কৰিব লাগে আৰু এনেকুৱা ধৰণৰ কুৱেশ্যনো আহিব পাৰে যিসকলে পি টিএচৰ পেপাৰবোৰ কৰি আছা তেওঁলোকে নিশ্চয় এনেকুৱা ধৰণৰ কুৱেশ্যনো দেখিছা নেক্সট এই ৰিজাল্টটো ওপৰত কুৱেশ্যন আহে গতিকে এই ৰিজাল্টটো চাবা ল'সাগু পৰণ গাগু স্কুলৰ সংখ্যা দুটা পূৰণ ফল ঠিক একেদৰে উদাহৰণ সাতটো ইম্পৰ্টেণ্ট উদাহৰণ আঠটো ইম্পৰ্টেণ্ট এক্সাৰচাইজ ওৱান পইণ্ট টু কুৱেশ্যনৰ পৰা ফ'ৰ আৰু ছিক্সটো ইম্পৰ্টেণ্ট এতিয়া ইয়াত কেইটামান কুৱেশ্যন কম সেইকেইটা বহুত ইম্পৰ্টেণ্ট বহুত ভালকৈ চাই যাবা ৰুট অভাৰ টু অপৰমীয় প্ৰমাণ কৰা এইটো ইম্পৰ্টেণ্ট ঠিক একেদৰে এইটো অপ ইম্পৰ্টেণ্ট ইয়াত ইষ্টামাক মাৰিবা ঠিক একেদৰে উদাহৰণ নটো ইম্পৰ্টেণ্ট এনেকুৱা ধৰণৰ কুৱেশ্যন যদি তুমি এটা চাই যোৱা এনেকুৱা ধৰণৰ ৰিলেটেড প্ৰত্যেকটো কৰিব পাৰিবা যদিহে তুমি ৰুট অভাৰ টুটো অপৰিমীয়া কেনেকৈ প্ৰমাণ কৰিব লাগে সেইটো যদি চাই যোৱা তুমি নিজে নিজে ৰুট অভাৰ থীৰ কাৰণেও সেইটো প্ৰমাণ কৰিব পাৰিবা গতিকে এইখিনি বস্তু এটাও স্কিপ নকৰিবা ঠিক একেদৰে অনুশীলনী ওৱান পইণ্ট থ্ৰী গোটেইকেইটাই ইম্পৰ্টেণ্ট একেদৰে উদাহৰণ ইলেভেনটো ইম্পৰ্টেণ্ট ইয়াত উপবাদ্য ওৱান পইণ্ট ফাইভৰ ষ্টেটমেণ্টটো ভালকৈ পঢ়ি যাবা লগতে যদি মই ক'বলৈ যাওঁ এতিয়া নেক্সট ওৱান পইণ্ট ফ'ৰ যি মানে ক'ত দশমিক বৃষ্টিটি পৰিসমাপ্ত হ'ব ক'ত নহয় সেইখিনি যে যিকেইটা কণ্ডিশ্যন আছে বা আমি সৰহ মৌলিক উৎপাদীকৰণ কৰি চাওঁ যে সেইখিনি ইম্পৰ্টেণ্ট এইকেইটা চাই যাবা ভালকৈ এতিয়া নেক্সট চেপ্তাৰটোৰ নাম হৈছে বহুপথ বহুপদৰ বহুপথত মাত্ৰা কাকবোৰে চাবা ৰৈখিক বহুপথ কাক বোলে চাবা কেতিয়া এটা ৰাখিক বহুপথ বুলি কোৱা হয় সেইটো চাবা এটা ৰাখিক বহুপথ বুলি ক'ব হ'লে চলকৰ ওপৰৰ ঘাটবোৰ পূৰ্ণ সংখ্যা হ'ব লাগিব তেতিয়াহে বহুপথ হ'ব ঠিক আছে এই এইবোৰ বহুপথ নহয় এনেকুৱা ধৰণৰ বস্তুও তোমালোকে এম চি কিউত আহিব পাৰে ধৰি লোৱা ৰাখি কেইটামান দি দিব ইয়াৰ ভিতৰত কোনটো বহুপথ হয় কোনটো বহুপথ নহয় তুমি চিনাক্ত কৰিব লাগিব ঠিক একেদৰে বহুপদৰ শূন্যৰ ওপৰত বেছিকৈ তোমালোকৰ এম চি কিউ আহিব পাৰে কোনো এটা বহুপথ দি দিব এটা শূন্য দি দিব তোমাক কেই মান উলিয়াব ক'ব তেতিয়া আমি যিটো শূন্য দিছে সেই শূন্যটো বহুপটত ভৰাই দিব লাগিব ভৰাই দিয়াৰ লগে লগে বহুপটৰ মান শূন্য পাম গতিকে ইয়াৰ ওপৰত বেছকৈ তোমালোকৰ এম চি ইউ কুৱেশ্যন আহে ঠিক একেদৰে এডাল যদি বহুপটৰ লেখ দিয়া থাকে লেখডালে এক চক্ষত যি যিমানটা বিদ্যুৎ কাটে সিমান এটা শূন্য থাকে ইয়াৰ ওপৰত বেছকৈ তোমালোকক কুৱেশ্যন সুধিব পাৰে গতিকে এইখিনিতো ফ'কাছ কৰিবা ইয়াত সেই কথাখিনিয়ে লিখা হৈছে এডাল লেখে এক চক্ষত যিমানটা বিদ্যুৎ কাটিব সিমানটা শূন্য থাকে ইয়াত মানে শূন্য এটা আছে ইয়াত শূন্য দুটা আছে ইয়াত তিনিটা আছে তেনেকুৱা ধৰণে ইয়াত নেক্সট তোমালোকে এইটো চাবা শূন্য দুটা সমষ্টি মাইনাছ বি বায়েই হয় শূন্য দুটা গুণফল চি বাই হয় ইয়াৰ ওপৰত বেছ কৰি তোমালোকৰ বাকী কুৱেশ্যনবোৰ কৰিব পৰা যায় উদাহৰণ টুটো ইম্পৰ্টেণ্ট ইয়াত ইষ্টাবাং মাৰিবা উদাহৰণ ফ'ৰটো ইম্পৰ্টেণ্ট ইয়াত এই ৰিজাল্টকেইটা চাই যাবা যদি টি ঘাট বহুপট এটা দিয়া থাকে তেন্তে তাৰ শূন্যবোৰৰ সমষ্টি বা গুণফল কেনেকৈ লিখিব পাৰি সেই কথাখিনি ইয়াত লিখা আছে এক্সাৰচাইজ টু পইণ্ট টু কুৱেশ্যন নম্বৰ ওৱান আৰু থ্ৰী ইম্পৰ্টেণ্ট নেক্সট কুৱেশ্যন নাম্বাৰ উদাহৰণ এইট টু ইম্পৰ্টেণ্ট এ নেক্সট অনুশীলনী টু পইণ্ট থ্ৰীৰ কুৱেশ্যন নাম্বাৰ থ্ৰী কুৱেশ্যন নম্বৰ ফ'ৰ ইম্প'ৰ্টেণ্ট ফ'ৰটো ষ্টাব মাৰিবা ছিক্স টু ছিক্স টু ছিক্সৰ টু টু ইম্পৰ্টেণ্ট ষ্টাব মাৰিবা থ্ৰী টু ইম্পৰ্টেণ্ট ছেভেন ইম্পৰ্টেণ্ট ছেভেনৰ ওৱান টু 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 থ্ৰী একেদৰে উদাহৰণ নাইন টু টাবাক মাৰিবা এতিয়া নেক্সট চেপ্তাৰটোৰ নাম হৈছে দুটা চলেকত ঐষিক সমীকৰণৰ জোৰ ইয়াৰ ওপৰত তোমালোকৰ সমান্তৰাল ৰেখা কেতিয়া হ'ব কেতিয়া নহয় তাৰ তেনেকুৱা ধৰণৰ এম চি কিউ কুৱেশ্যন আহে গতিকে তেনেকুৱা ধৰণৰ কুৱেশ্যনখিনি পাব হ'লে তোমালোকে কেইটামান কণ্ডিশ্যন জানিব লাগিব সেই কণ্ডিশ্যনকেইটা হৈছে এইকেইটা কটাকটি কৰিলে এইটো কণ্ডিশ্যন হ'ব মিলি গ'লে এইটো হ'ব সমান্তৰাল হ'লে এইটো হ'ব লগতে কেতিয়া ৰেখা মানে সমীকৰণ এযোৰক সংগত বুলি ক'ব কেতিয়া সংগত বুলি নকয় সেই কথাখিনি ইয়াত লিখা হৈছে সেইখিনি পঢ়ি যাবা এতিয়া যদি মই নেক্সট ক'বলৈ যাওঁ ইয়াত তোমালোকৰ এক্সাৰচাইজ থ্ৰী পইণ্ট টু কুৱেশ্যন নম্বৰ থ্ৰি টো চাই যাবা কুৱেশ্যন নম্বৰ ফাইভটো চাই যাবা ছিক্সটো চাই যাবা এতিয়া নেক্সট এক্সাৰচাইজ থ্ৰী পইণ্ট থ্ৰি একৰ ছয়টো চাই যাবা ঠিক একেদৰে তিনি এক দুই পাঁচ ছয় এইকেইটা চাই যাবা ভালকৈ এতিয়া নেক্সট এক্সাৰচাইজ থ্ৰী পইণ্ট ফ'ৰ একৰ চাৰিটো চাবা একৰ সাতটো চাবা ঠিক একেদৰে দুই একটো চাবা দুই তিনিটো চাবা এইটোত ইষ্টামাক মাৰিবা লগতে দুই চাৰিটোত ইষ্টামাক মাৰিবা এতিয়া মই এইকেইটা কথা কৈ আছিলোঁ কেতিয়া অদ্বিতীয় সমাধান পোৱা যায় কেতিয়া অসীম সংখ্যক সমাধান পোৱা যায় তেতিয়া কোনো সমাধান নাথাকে এইকেইটা কণ্ডিশ্যন ভালকৈ মনত ৰাখিবা ইয়াৰ ওপৰত বেছ কৰি তোমালোকৰ এম চি ইউ কুৱেশ্যন হাণ্ড্ৰেড পাৰ্চেণ্ট পাবা এতিয়া উদাহৰণ ফিফটিনটো ইম্পৰ্টেণ্ট ঠিক একেদৰে ছিক্সটিনটো ইম্পৰ্টেণ্ট এক্সাৰচাইজ থ্ৰী পইণ্ট ফাইভৰ কুৱেশ্যন নাম্বাৰ টুৰ ওৱান টু থ্ৰী গোটেই তিনিটা পাতেই ইম্পৰ্টেণ্ট ইনট্ৰেক্স চাৰি আৰু পাঁচটোও ইম্পৰ্টেণ্ট ঠিক একেদৰে কুৱেশ্যন নাম্বাৰ ফ'ৰ দুইটো ইম্পৰ্টেণ্ট পাঁচটো ফাইভটো ইম্পৰ্টেণ্ট উদাহৰণ ছেভেনটিন টু ছেভেণ্টিনটো ইম্পৰ্টেণ্ট এইটিনটো ইম্পৰ্টেণ্ট এক্সাৰচাইজ থ্ৰী পইণ্ট ছিক্সৰ ওৱান আৰু টুটো ইম্পৰটেণ্ট ঠিক একেদৰে ইয়াত ফ'ৰ আৰু ছেভেনটো ইম্পৰ্টেণ্ট এতিয়া নেক্সট চেপ্তাৰটোৰ নাম হৈছে দীঘাত সমীকৰণ দীৰ্ঘাত সমীকৰণত দীৰ্ঘাত সমীকৰণৰ আদৰ্শ ৰূপটো চাই যাবা এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিঅ' ইয়াত এ বি চি বাস্তৱ সংখ্যা আৰু এমান কেতিয়াও জিঅ' হ'ব নোৱাৰে এই কথাটো মনত ৰাখি যাবা লগতে কেতিয়া এটা সমীকৰণ দীৰ্ঘাত সমীকৰণ হ'ব নহ'ব পৰীক্ষা কৰিব দিব গতিকে এনেকুৱা ধৰণৰ সমীকৰণবোৰ কেনেকৈ পৰীক্ষা কৰে সেই কথাখিনি চাই যাবা উদাহৰণ টু টো কৰিলে সেই কথাখিনি বুজি পাবা নেক্সট তোমালোকে উদাহৰণ থ্ৰীটো চাই যাবা ভালকৈ উদাহৰণ ফ'ৰটো চাবা ফাইভ টু চাবা এক্সাৰচাইজ ফ'ৰ পইণ্ট টুৰ কুৱেশ্যন নম্বৰ ওৱানৰ ফ'ৰ আৰু ছিক্সটো চাবা নাইনটো চাবা থ্ৰীটো ভালকৈ চাবা ফ'ৰটো চাবা নেক্সট এতিয়া আহোঁ নেক্সট পুৱেশ্যনটো তোমালোকৰ বৰ্ব সম্পন্ন পদ্ধতিৰ কথা আছে ঠিক একেদৰে তোমালোকে উদাহৰণ ইলেভেনটো চাবা ভালকৈ আৰু দ্বি ঘাট সূত্ৰটো মনত ৰাখিবা আশা কৰিছোঁ সকলোৱে মনত আছে ইয়াত বি স্কোৱাৰ মাইনাছ ফ'ৰ এচিক ভেদ নিয়োগক বুলি কয় ভেদ নিয়োগৰ ওপৰত বেছিকৈ তোমালোকৰ এম চি ইউ কুৱেশ্যন আহে ঠিক একেদৰে উদাহৰণ তেৰৰ তিনিটো ইম্পৰ্টেণ্ট চৈধ্যৰ গোটেই দুটাই ইম্পৰ্টেণ্ট চাই যাবা ভালকৈ ইয়াত ফিফটিনটো ইম্পৰ্টেণ্ট ঠিক একেদৰে ফ'ৰ পইণ্ট থ্ৰি কুৱেশ্যন নাম্বাৰ ওৱানৰ থ্ৰীটো ইম্পৰ্টেণ্ট ইষ্টামাক মাৰিবা ঠিক একেদৰে ফ'ৰ টু ইম্পৰ্টেণ্ট তিনি নম্বৰৰ কুৱেশ্যনৰ একটো ইম্পৰ্টেণ্ট দুইটো ইম্পৰ্টেণ্ট দুইটো তিষ্টামাক মাৰিবা চাৰিটো ইম্পৰ্টেণ্ট ইয়াত ছিক্সটো ইম্পৰ্টেণ্ট ছেভেনটো ইম্পৰ্টেণ্ট নাইনটো ইম্পৰ্টেণ্ট ষ্টামক মাৰিবা ইলেভেনটো ইম্পৰ্টেণ্ট আৰু মূলৰ প্ৰকৃতি এই প্ৰশ্নটো চাই যাবা ইয়াৰ ওপৰত বেছিকৈ হাণ্ড্ৰেড পাৰ্চেণ্ট তোমালোকে এম চি ইউ কুৱেশ্যন পাব ইয়াত কেতিয়া বাস্তৱমূল থাকিব কেতিয়া সম বাস্তৱৰ সমান মূল থাকিব কেতিয়া বাস্তৱমূল নাথাকে এই কণ্ডিশ্যনকেইটা দিয়া হৈছে কণ্ডিশ্যনকেইটাৰ ওপৰত বেছিকৈ এম চি ইউ কুৱেশ্যন আহে উদাহৰণ ছিক্সটিনটো ইম্পৰ্টেণ্ট উদাহৰণ এইট্টিনটো ইম্পৰ্টেণ্ট এক্সাৰচাইজ ফ'ৰ পইণ্ট ফ'ৰ কুৱেশ্যন নম্বৰ টুটো ইম্পৰ্টেণ্ট এতিয়া নেক্সট চেপ্তাৰটোৰ নাম হৈছে সমান্তৰ প্ৰগতি সমান্তৰ প্ৰগতিত তোমালোকে এন টম্পদ উলিওৱা এই ফৰ্মুলাটো চাই যাবা ইয়াৰ ওপৰত বেছ কৰি যিকোনো ধৰণৰ কুৱেশ্যন বা এম চি কুৱেশ্যন এৰাইজ হ'ব পাৰে বা এইটো ফৰ্মুলা তোমালোকে জানিবও লাগে উদাহৰণ ফ'ৰটো ইম্পৰ্টেণ্ট ফাইভটো ইম্পৰ্টেণ্ট উদাহৰণ ছেভেনটোত ইষ্টামাক মাৰিবা বহুত ইম্পৰ্টেণ্ট এনেকুৱা ধৰণৰ কুৱেশ্যন এটা বা বহুত চান্স আছে তিনিয়ে বিভাজ্য নকয় ফাইভে বিভাজ্যও ক'ব পাৰে কেতিয়াবা ছেভেনে বিভাজ্যও ক'ব পাৰে যদি তোমালোকে এনেকুৱা ধৰণৰ কুৱেশ্যন এটা বুজি যোৱা তেনেকুৱা ধৰণৰ কুৱেশ্যন যেনেকুৱাই নাহক তোমালোকে কৰিব পাৰিবা উদাহৰণ এইটটো ইম্পৰ্টেণ্ট ষ্টামাক মাৰিবা ইয়াত উদাহৰণ টেনটোত ইষ্টামাংক মাৰিবা ইম্পৰ্টেণ্ট ফাইভ পইণ্ট টুৰ দুই নম্বৰ এইকেইটা যিহেতু এম চি ইউ টাইপৰ কুৱেশ্যন এইকেইটাটো চাবই লাগিব ইয়াত ফ'ৰটো ইম্পৰ্টেণ্ট ছেভেনটো ইম্পৰ্টেণ্ট এইটটো ইম্পৰ্টেণ্ট নাইনটো ইম্পৰ্টেণ্ট থাৰ্টিনটো ইম্পৰ্টেণ্ট ফৰ্টিন ফিফটিন ফিফটিনত ইষ্টামাংক মাৰিবা ছিক্সটিনটো ইম্পৰ্টেণ্ট ছেভেণ্টিন ইম্পৰ্টেণ্ট এইটিন ইম্পৰ্টেণ্ট নেক্সট তোমালোকে এই ফৰ্মলাটো চাই যাবা এনটা পদলৈ সমান্তৰ প্ৰগতি যোগ ফল ওলোৱা ফৰ্মলা দুটা আছে এটা হ'ল এইটো এটা হ'ল এইটো দুটা ফৰ্মুল ইম্পৰ্টেণ্ট নেক্সট উদাহৰণ ফিফটিনটো ইম্পৰ্টেণ্ট ইয়াত এক্সাৰচাইজ ফাইভ পইণ্ট থ্ৰী কুৱেশ্যন নম্বৰ ফ'ৰ নাইন ইলেভেন টুৱেলভ থাৰ্টিন ইম্প'ৰ্টেণ্ট ভালকৈ চাই যাবা নাইনত ইষ্টামক মাৰিবা ইয়াত তোমালোকে কুৱেশ্যন নাম্বাৰ নাইনটিনটোত ইষ্টামক মাৰিবা এইটো ইম্পৰ্টেণ্ট কেইবা কেইখন ডিষ্ট্ৰিক্টৰ পি টেচ পৰীক্ষাত এই কুৱেশ্যনটো আহিছে নেক্সট চেপ্তাৰটোৰ নাম হৈছে টিভুজ ট্ৰিভুজ ট্ৰিভুজ চেপ্তাৰটোৰ সদিশ্চিত্ৰ কাক কয় সদিশ্চিত্ৰ হ'ব হ'লে কি কণ্ডিশ্যন হয় সেইটো চাবা সদিশ্চিত্ৰ হ'ব হ'লে দেখিবলৈ একে হ'লেই হ'ল চাইজৰ লগত কথা নাই এতিয়া দুটা বহুভোজক কেতিয়া সদৃশ বুলি ক'ব কণ্ডিশ্যনকেইটা লিখা আছে চাই যাবা ঠিক একেদৰে ইয়াত খালী ঠাইকেইটা চাই যাবা এক্সাৰচাইজ ছিক্স পইণ্ট ওৱানৰ এতিয়া ত্ৰিভোজ দুটা কেতিয়া সদৃশ হ'ব সেই কথাখিনি ইয়াত লিখা হৈছে ইয়াত থেলচৰ অৱপাদ্যটো দিছে ইয়াৰ ষ্টেটমেণ্টটো চাবা লগতে প্ৰুফটো চাবা এতিয়া নেক্সট যদি মই ক'ব যাওঁ ইয়াত উদাহৰণ ওৱান টৰ্টেণ্টেণ্টেণ্টে টু টু ইম্পৰ্পৰ্টেণ্ট থ্ৰী টু ইম্পৰ্টেণ্টেণ্ট ইয়াত এক্সাৰচাইজাইজাইজাইজাইজ ছিক্স পইণ্ট টু কুৱেশ্যন নম্বৰ ওৱান টু ইম্পৰ্টেণ্ট কুৱেশ্যন নাম্বাৰ ফ'ৰটো ইম্পৰ্টেণ্ট ইষ্টামক মাৰিবা কুৱেশ্যন নাম্বাৰ নাইনটো ইম্পৰ্টেণ্ট ইষ্টামক মাৰিবা কুৱেশ্যন নম্বৰ টেনটো ইম্পৰ্টেণ্ট ত্ৰিভুজৰ সাদৃশ্যটা স্বত্ববোৰ তোমালোকে চাই যাবা কোন কোন স্বত্ব কোন বাহু কোন স্বত্ৰ সেইবোৰ ওপৰত বেছিকৈ কাৰণ অংক কৰিব লাগে উদাহৰণ ছেভেনটো ইম্পৰ্টেণ্ট ইষ্টামক মাৰিবা ইয়াৰ ছিক্স পইণ্ট থ্ৰী কুৱেশ্যন নম্বৰ টু কুৱেশ্যন নম্বৰ ফাইভ কুৱেশ্যন নাম্বাৰ ছিক্স কুৱেশ্যন নাম্বাৰ ছেভেন কুৱেশ্যন নাম্বাৰ এইট ইম্পৰ্টেণ্ট ইয়াত কুৱেশ্যন নাম্বাৰ টুৱেল্ভ ইম্পৰ্টেণ্ট থাৰ্টিন ইম্পৰ্টেণ্ট ইষ্টাম মাৰিবা ফৰ্টিন ইম্পৰ্টেণ্ট ফিফটিন ইম্পৰ্টেণ্ট ছিক্সিন ইম্পৰ্টেণ্ট তাতে বাকীখিনি নেচালেও হ'ব এইখিনি বস্তু নাচালেও হ'ব নেক্সট চেপ্তাৰটোলৈ আগবাঢ়োঁ নেক্সট চেপ্তাৰটোৰ নাম হৈছে স্থানাংক জামিটিভ কৰ্ডিনেট জামিটিভ ইয়াত এক্স অক্ষৰ পৰা কোনো এটা বিন্দুৰ দূৰত্ব কিমান সেইটো সুধিব পাৰে ৱাইক্ষৰ পৰা কোনো এটা বিন্দু দূৰত্ব কিমান সেইটো সুধিব পাৰে এক্স অক্ষৰ পৰা কোনো এটা বিন্দুৰ দূৰত্ব সুধিলে ৱাই স্থানাংকটো চাব আৰু ৱাই একৰ পৰা কোনো এটা বিন্দুৰ দূৰত্ব সুধিলে এক্সৰ স্থানাংক চাবা লগতে আৰু এটা কথা মনত ৰাখিবা দূৰত্ব কেতিয়াও ঋণাত্মক নহয় স্থানাংকটো যদি ঋণাত্মক থাকে আমি ধনাত্মক কনচিডাৰ কৰিব লাগিব ভোজ মানে কি কোটি মানে কি সেইটো চাবা এক্স স্থানাংকক ভোজ বুলি কয় ৱাই স্থানাংকক কোটি বুলি কয় এতিয়া দূৰত্ব সূত্ৰ নিশ্চয় সকলোৱে জানা দূৰত্ব সূত্ৰটো ভালকৈ ৰিভাইজ কৰি যাবা উদাহৰণ টুটো ইম্পৰ্টেণ্ট উদাহৰণ ফ'ৰটো ইম্পৰ্টেণ্ট ঠিক একেদৰে এক্সাৰচাইজ ছেভেন পইণ্ট ওৱানৰ থ্ৰী ফ'ৰ ইম্পৰ্টেণ্ট ছেভেন ইম্পৰ্টেণ্ট এইট ইম্পৰ্টেণ্ট এইটটোত ইষ্টামক মাৰিবা নাইন ইম্পৰ্টেণ্ট টেন ইম্পৰ্টেণ্ট বিভাজন সূত্ৰ নিশ্চয় জনা সকলোৱে বিভাজন সূত্ৰটো চাই যাব ভালকৈ ইয়াৰ ওপৰত বেছিকৈ কুৱেশ্যন নাম্বাৰ ছিক্স টু ইম্পৰ্টেণ্ট ছেভেন টু ইম্পৰ্টেণ্ট কুৱেশ্যন নাম্বাৰ নাইন ইম্পৰ্টেণ্ট টেন ইম্পৰটেণ্ট ওৱান ইম্পৰ্টেণ্ট কুৱেশ্যন নাম্বাৰ টু ইম্পৰটেণ্ট ইয়াত ইষ্টামক মাৰিবা ইয়াত ফ'ৰ ইম্পৰ্টেণ্ট ফাইভ ইম্পৰ্টেণ্ট ছিক্স ইম্পৰ্টেণ্ট ছেভেন ইম্পৰ্টেণ্ট এইটত ইষ্টামক মাৰিবা নাইন ইম্পৰ্টেণ্ট টেন ইম্পৰ্টেণ্ট ট্ৰিভাক কালি প'চনটো এবাৰ আহিব দেই বহুতে এইটো মিছ কৰি গৈছা কিন্তু এইখিনি পঢ়িব লাগিব ত্ৰিভুজাক কালি উলিয়া ফৰ্মুলাটো এইটো পঢ়ি যাবা ভালকৈ সি খবিটো যদি দিয়া থাকে কেনেকৈ কালি উলিয়াব লাগে তাৰ ওপৰত বেছ কৰি উদাহৰণ ইলেভেনটো ইম্পৰ্টেণ্ট উদাহৰণ ফ'ৰ্টিনটো ইম্পৰ্টেণ্ট ঠিক একেদৰে এক্সাৰচাইজ ছেভেন পইণ্ট থ্ৰী কুৱেশ্যন নম্বৰ টুটো ইম্পৰ্টেণ্ট ইয়াত ষ্টামক মাৰিবা ইয়াৰ ভিতৰত যিকোনো এটা হাৰ চান্স আছে কুৱেশ্যন নম্বৰ ফ'ৰটো ইম্পৰ্টেণ্ট ট্ৰিকোণমিত্তিৰ পৰিচয় ত্ৰিকোণমিত্তিৰ পৰিচয়টো তোমালোকৰ এই ইনিচিয়েলি যিবোৰ কথা আছে তাৰ ওপৰত বেছ কৰি অনুপাতৰ ওপৰত বেছ কৰি এম চিকো আহিব পাৰে ঠিক আছে মানে ছাইনৰ অনুপাত দি দিব টেনৰ অনুপাত উলিয়াব লাগিব কচৰ অনুপাত দি দিব চেক' অনুপাত উলিয়াব লাগিব তেনেকুৱা ধৰণৰ কথা ধৰি যোৱা টেন ইমান যদি ফ'ৰ বাই থ্ৰী হয় ছাইন ইমান কিমান হ'ব তেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে নেক্সট কুৱেশ্যন নম্বৰ উদাহৰণ ফ'ৰ টু ইম্পৰ্টেণ্ট উদাহৰণ ফাইভ টু ইম্পৰ্টেণ্ট ষ্টাম মাৰিভা এক্সাৰচাইজ এইট ওৱানৰ কুৱেশ্যন নম্বৰ থ্ৰী কুৱেশ্যন নম্বৰ ফ'ৰ ইম্পৰ্টেণ্ট ঠিক একেদৰে তোমালোকৰ ইয়াত ছিক্স টু ইম্পৰ্টেণ্ট ছেভেন ইম্পৰটেণ্ট নাইন ইম্পৰ্টেণ্ট এই টেবুলখনৰ মানুহবোৰ চাই যাবা ইয়াৰ পৰা বেছিকৈ এম চি কুৱেশ্যন এৰাইজ কৰিব পাৰে এক্সাৰচাইজ এইট পইণ্ট টু ওৱানৰ থ্ৰী ফ'ৰ ফাইভ ছিক্স ইম্পৰ্টেণ্ট উদাহৰণ মানে কুৱেশ্যন নাম্বাৰ টু গোটেইকেইটাই চাবা কাৰণ এম চি ইউ টাইপৰ হয় উদাহৰণ কুৱেশ্যন তিনি একটো ইম্পৰ্টেণ্ট দুইটো ইম্পৰ্টেণ্ট উদাহৰণ নাইন টু ইম্পৰ্টেণ্ট টেন টু ইম্পৰ্টেণ্ট এক্সাৰচাইজ এইট পইণ্ট থ্ৰী কুৱেশ্যন নম্বৰ টুটো চাই যাবা প্ৰথমটো ষ্টামক মাৰিবা ঠিক সেইটো থ্ৰীটো চাবা ফ'ৰটো চাবা ছিক্সটো চাবা এইটো ইষ্টামক মাৰিবা এতিয়া নেক্সট উদাহৰণ থাৰ্টিনটো ভালকৈ চাই যাবা নেক্সট ইয়াত এইট পইণ্ট ফ'ৰ কুৱেশ্যন নম্বৰ থ্ৰী টু চাবা ফ'ৰটো চাবা যিহেতু এইকেইটা এম চিকিউ টাইপৰ হয় ঠিক সেইদৰে ইয়াত প্ৰমাণ কৰাত কুৱেশ্যন নম্বৰ ওৱানটো চাবা দুইটো চাবা চাৰিটো চাবা ছয়টো চাবা এইটো সাতটো চাবা আঠটো চাবা ভালকৈ চাবা এইকেইটা ঠিক সেইদৰে ইয়াত ছয় নম্বৰ তিনি আৰু চাৰিটো চাবা চৰি তিনি আৰু পাঁচটো চাবা পাঁচত ইষ্টামক মাৰিবা ট্ৰিকোণিমিতিৰ পৰিচয় ট্ৰিকোণিমিটি কিছুমান প্ৰয়োগ এই চেপ্তাৰটো নালাগে নেক্সট চেপ্তাৰটো হ'ল বৃত্ত বৃত্তত তোমালোকৰ দুটা উপবাদ্য আছে উপবাদ্যকেইটা ভালকৈ চাই যাবা স্পৰ্শ কেতিয়া হয় কেতিয়া নহয় সেইটো চাবা এতিয়া বৃত্তৰ প্ৰথম এক্সাৰচাইজ টেন পইণ্ট ওৱানৰ খালী ঠাই পোকাৰকেইটা চাই যাব ঠিক একেদৰে এই কুৱেশ্যনটো এম চি ইউ টাইপৰ হয় এইটো চাই যাবা এইটো কুৱেশ্যন নাহিলে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব ঠিক আছে ইয়াত ভেলুকেইটা চেঞ্জ কৰি দিব কিন্তু এই কুৱেশ্যনটো যিটো কনচেপ্ট ইউজ কৰিছোঁ সেই কচেপ্টেই ইউজ কৰিব লাগে তেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব ইয়াত উপপাৰ্জ্য টেন পইণ্টটো প্ৰমাণ আহিব পাৰে এইটো ইম্পৰ্টেণ্ট চাব উদাহৰণ টুটো ইম্পৰ্টেণ্ট বহুত ইম্পৰ্টেণ্ট এইটো ষ্টেমক মাৰিবা ঠিক এতিয়া উদাহৰণ সেইটো ইম্পৰ্টেণ্ট ইয়াত ইষ্টামক মাৰিবা এক্সাৰচাইজ টেন পইণ্ট টুৰ পৰা যিকোনো এটা কুৱেশ্যন আহিবই হাণ্ড্ৰেড পাৰ্চেণ্ট আহিব আৰু এই সেই কুৱেশ্যনকেইটা এই পেজখনত থকা এটা কুৱেশ্যনে আহিব গতিকে ইয়াত মই এটা কুৱেশ্যনটো ৰিস্ক লোৱা নাই গোটেইকেইটাতে টিক দিছোঁ গোটেইকেইটাই চাবা প্ৰথমকেইটাটো যিহেতু এম চি ইউ টাইপৰ হয় এইকেইটাটো চাবই লাগিব ফ'ৰ ফাইভ ছিক্স ছেভেন এইট এইকেইটাৰ ভিতৰত যিকোনো এটা কুৱেশ্যন অহাৰ চান্স আছে ভালকৈ চাবা ঠিক এটা টেন আৰু ইলেভেনটো চাবা অংকনত তোমালোকৰ চবতকৈ ইম্পৰ্টেণ্ট হৈছে উদাহৰণ ওৱানটো বহুত ভালকৈ চাবা আৰু এই কনচেপ্টৰ ওপৰত বেছ কৰি এই কনচেপ্টটো এই অনুপাতৰ কনচেপ্টৰ ওপৰত বেছ কৰি তোমালোকৰ দুয়োখন ডিষ্ট্ৰিকত এম চি কিউ আহিছে গতিকে যিসকলে ভাবা এই বস্তুখিনি পঢ়ি যাব পাৰা নেক্সট উদাহৰণ টুটো ইম্পৰ্টেণ্ট ইষ্টামক মাৰিবা এক্সাৰচাইজ ইলেভেন পইণ্ট ওৱানৰ থ্ৰী আৰু ফাইভটো ইম্পৰ্টেণ্ট ইষ্টামক মাৰিবা নেক্সট চেপ্তাৰটোৰ নাম হৈছে বিত্ত সম্বন্ধীয় কালি অ'কে বিত্ত সম্বন্ধীয় কালিত তোমালোকৰ উদাহৰণ ওৱানটো ইম্পৰ্টেণ্ট ইষ্টামক মাৰিবা টুৱেলভ পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ ওৱান ইম্পৰ্টেণ্ট টু ইম্পৰ্টেণ্ট ফাইভ ইম্পৰটেণ্ট নেক্সট ইয়াত বৃত্তপালা কালি ওলোৱা ফৰ্মলাটো মনত ৰাখিবা চাপৰ দৰ্ঘ্য উলিওৱা ফৰ্মলা মনত ৰাখিবা উদাহৰণ টু টো ইম্পৰ্টেণ্ট থ্ৰী একেটা এক্সাৰচাইজ টুৱেলভ পইণ্ট টু কুৱেশ্যন নম্বৰ থ্ৰী ইম্পৰটেণ্ট ফ'ৰ ইম্পৰ্টেণ্ট ফাইভ ইম্পৰটেণ্ট ছিক্স ইম্পৰ্টেণ্ট ফাইভ আৰু ছিক্সত ইষ্টাম মাৰিবা ইয়াত ছেভেন টু ইম্পৰটেণ্ট আৰু এইটো যিহেতু এম চি কিউ টাইপৰ হয় গতিকে চাবই লাগিব নেক্সট আগবাঢ়োঁ পৃষ্ঠকালী আৰু আয়তন নামৰ চেপ্তাৰটো লৈ ইয়াত তোমালোকে প্ৰথমে চাবা কুৱেশ্যন নম্বৰ ওৱান টু থ্ৰী ফ'ৰ এই কুৱেশ্যন নাম্বাৰ ওৱান ওপৰত বেছিকৈ তোমালোকে এম চিকিউ আহে গতিকে ভালকৈ চাবা আৰু কুৱেশ্যন নাম্বাৰ এইটটো চাবা আৰু থ্ৰীত ইষ্টামাক মাৰিবা নেক্সট এক্সাৰচাইজ থাৰ্ড ইম্পৰ্টেণ্টটো কুৱেশ্যন নাম্বাৰ ওৱান টু ইম্পৰ্টেণ্ট ইয়াত ফ'ৰ টু ইম্পৰ্টেণ্ট ফাইভ টু ইম্পৰ্টেণ্ট ইষ্টামাক মাৰিবা ছিক্স টু ইম্পৰ্টেণ্ট ছেভেন টু ইম্পৰ্টেণ্ট এইটটো ইম্পৰ্টেণ্ট নেক্সট এইখিনি বাকীখিনি নাচালেও হ'ব নেক্সট চেপ্তাৰটোৰ নাম হৈছে পৰিসংখ্যা এই পৰিসংখ্যা চেপ্তাৰটোত তোমালোকে এই যিটো উদাহৰণ দিয়া আছে ইয়াৰ ওপৰত বেছকৈ তোমালোকে কেতিয়াবা মাধ্য উলিয়াব ক'ব পাৰে মধ্যমা উলিয়াব ক'ব পাৰে গতিকে এই টেবুলখন যিখন দিয়া আছে এই টেবুলখনো ওপৰত বেছকৈ তোমালোকে মাধ্যম উলিয়াই চাবা মধ্যমা উলিয়াই চাবা কাৰণ আহি যাব পাৰে নেক্সট তোমালোকৰ যদি মই এক্সাৰচাইজৰ ক'বলৈ যাওঁ এক্সাৰচাইজত তোমালোকে কুৱেশ্যন নম্বৰ থ্ৰীটো ভালকৈ চাই যাবা ষ্টাবাং মাৰি লোৱা এইটো অহা বহুত চান্স আছে কুৱেশ্যন নম্বৰ ছিক্সটো ইম্পৰ্টেণ্ট থ্ৰী একেদৰে তোমালোকৰ তোমালোকৰ এক্সাৰচাইজ ফৰ্টিন পইণ্ট টু কুৱেশ্যন নাম্বাৰ ওৱান টু থ্ৰী ইম্পৰ্টেণ্ট ওৱান আৰু থ্ৰীটো ইষ্টামক মাৰিবা নেক্সট আহিলে তোমালোকৰ এক্সাৰচাইজ এক্সাৰচাইজ পোৱাৰ আগত উদাহৰণ এইটৰ এইটো বহুত ইম্পৰ্টেণ্ট উদাহৰণ এইটটো ইষ্টামক মাৰিবা এতিয়া এক্সাৰচাইজত তোমালোকৰ কুৱেশ্যন নাম্বাৰ ওৱান টু ইম্পৰ্টেণ্ট টু টু ইম্পৰ্টেণ্ট টু টো ষ্টামক মাৰিবা লগতে এইটো ভেৰি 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 ইম্পৰ্টেণ্ট ইয়াৰ ওপৰত বেছিকৈ তোমালোকৰ এম চি কিউ কুৱেশ্যন আহি আহে ইয়াত মধ্যমা বা বহুল মাধ্য দি দিব মধ্যমা মাধ্য দি দিব বহুলক উলিয়াব ক'ব বা মধ্যমা বহুল লগ দি দিব মাধ্য উলিয়াব ক'ব কি আহে মই ক'ব নোৱাৰোঁ বাট যদি তোমালোকে ৰিজাল্টটো মনত ৰাখা যি কুৱেশ্যনে নাহক জাষ্ট ভেলু পঢ়ালে তুমি আনচাৰ পাই যাবা গতিকে এই ৰিজাল্টটো মনত ৰাখিবা থ্ৰী মধ্যমা ইজালিটো বহুলগ ক্লাছ টু মাধ্য বাকী কুৱেশ্যন পৰা ছেভেনটো ইম্পৰ্টেণ্ট বাকী এই চেপ্তাৰটোত নেচালেও হ'ব এতিয়া লাষ্ট চেপ্তাৰটোলৈ আগবাঢ়োঁ লাষ্ট চেপ্তাৰটোৰ নাম হৈছে পৰিসংখ্যা অ'কে পৰিসংখ্যাত সম্ভৱ মানে অসম্ভৱ ঘটনাৰ সম্ভাৱিতা যে জিঅ' হয় নিশ্চিত ঘটনা সম্ভৱিতা যে এক হয় সেইখিনি কথা ভালকৈ চাবা আৰু এটা কোনো এটা পৰীক্ষাৰ প্ৰাথমিক ঘটনাৰ সম্ভাৱিত সমষ্টি এক হয় সেইটো কথাও মনত ৰাখিবা লগতে উদাহৰণ টুটো ইম্পটেণ্ট ঠিক তেতিয়া উদাহৰণ উদাহৰণ ফ'ৰটোও চাব পাৰা এইটো ইম্পৰ্টেণ্ট নেক্সট উদাহৰণ ছিক্স উদাহৰণ এইট ইম্পৰটেণ্ট উদাহৰণ নাইনটো ইম্পৰ্টেণ্ট ইয়াত এক্সাৰচাইজ ফিফটিন পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ ওৱানটো চাবা ফ'ৰটো চাবা যিহেতু এম চি ইউ টাইপৰ হয় ফাইভটো চা ছেভেনটো চাব এইটটো চাবা এইটটো বহুত ইম্পৰ্টেণ্ট ষ্টামক মাৰিবা নাইনটো চাবা ঠিক এতিয়া থাৰ্টিনটো চাবা ঠিক একেটাতে ফ'ৰ্টিনটো চাবা এইকেইটা বহুত ইম্পৰ্টেণ্ট ঠিক এটা কুৱেশ্যন নম্বৰ ছিক্সটিনটো চাবা কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱানটো চাব কুৱেশ্যন নম্বৰ ফ'ৰ্টিনটো চাবা আশা কৰিছোঁ ভিডিঅ'টো যিখিনি কুৱেশ্যন বুজালোঁ বা যিখিনি কুৱেশ্যনৰ ওপৰত ফ'কা কৰিব কৈছোঁ এই কুৱেশ্যনখিনি ফকাচ কৰিবা কিতাপৰ এই বস্তুখিনিৰ উপৰিও বা কিতাপৰ এই প্ৰশ্নখিনিৰ উপৰিও ভাল মাৰ্কছ এটা পাবলৈ হ'লে তোমালোকে এম চি ইউ কুৱেশ্যনটোত ভালদৰে ফ'কাছ কৰিব লাগিব লগতে কিতাপৰ বাহিৰৰ পৰা যি দুই এটা কুৱেশ্যন আহিব পাৰে সেই কুৱেশ্যনবোৰ ভালদৰে চাই যাব লাগিব এতিয়া তোমালোকে এম চি ইউ কুৱেশ্যনখিনিয়েই হওক বা ইয়াৰ কিতাপৰ বাহিৰেও ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰ যিবোৰ আহিব পাৰে সেই কেশ্যনবোৰে হওক ক'ৰ পৰা পঢ়া উচিত তাৰ বাবে এটা ভাল চ'ৰ্চ হৈছে আমাৰ চেনেল লে চুপ'চ নিশ্চয় আমাৰ চেনেলৰ কথা বহুতো ছাত্ৰ ছাত্ৰীয়ে জানাই আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে নাজানা তেওঁলোকৰ বাবে মই অলপকৈ আমাৰ চেনেলৰ কথা জনাই ল'ব বিচাৰিছোঁ তোমালোকে ইউটিউবত গৈ লে চুপ্ৰ'চ বুলি চাৰ্চ কৰিবা নিশ্চয় আমাৰ চেনেলটোৰ নাম সকলোৱে জানা লেচিপ'চ বুলি চাৰ্চ কৰাৰ লগে লগে তোমালোকে চেনেলটোত সোমাই গৈ প্লেলিষ্ট চেকশ্যনত যাবা প্লে'লিষ্ট চেকশ্যনত যোৱাৰ লগে লগে তোমালোকে তাত দেখিবা ইয়াত ফ'ল্ডাৰ বনাই থোৱা আছে ধৰি লোৱা প্ৰথম ফল্ডত ছাইন্সৰ চেপ্তাৰ ৱাইজ এম চি কিউ আছে ইয়াত দ্বিতীয় ফল্ডত মেথছৰ চেপ্তাৰ ৱাইজ এম চি কিউ আছে ধৰি লওক ইয়াত তোমালোকে সোমাই যাবা ইয়াত প্ৰতিটো চেপ্তাৰ এম চি কিউ আছে প্ৰতিটো চেপ্তাৰ এম চি কিউবোৰ ভালদৰে চাই যাবা মই ইয়াত ভাল ভাল এম চি ইউ কুৱেশ্যন ইনক্লুড কৰি থৈছোঁ লগতে মই অসমৰ বিভিন্ন জিলাত সম্পন্ন হৈ যোৱা পি টিএছ পৰীক্ষাৰ প্ৰশ্ন কাকতৰ এম চি কিউবোৰ সমাধান কৰি থৈছোঁ তোমালোকে যদি সেই এম চি কিউখিনি বা এই ফল্ডাৰটোত থকা ভিডিঅ'খিনি যদি কমপ্লিট কৰিব পাৰা তেতিয়া তোমালোকৰ যিটো এম চি কিউ পেচন থাকিবা এম চি ইউ প'চনটোত তোমালোকে ভাল মাৰ্কছ এটা এটেইন কৰিব পাৰিবা গোটেইখিনি কুৱেশ্যন এটেম্প কৰিব পাৰিবা গতিকে এই ফ'ল্ডাৰটো ভাল ভালকৈ চাই যাবা তাৰ উপৰিও লং কুৱেশ্যনৰ বাবে মই লক্ষ্য চিৰিজ বুলি এটা ছিৰিজ আৰম্ভ কৰিছোঁ য'ত আমি লং কুৱেশ্যন ডিছকাছ কৰোঁ মানে কিতাপৰ বাহিৰে অলপ ভাল ভাল টাইপৰ লং কুৱেশ্যন ডিছকাছ কৰোঁ আৰু তাত তোমালোকে এই ফ'ল্ডাৰটোত সোমাই গ'লে সেই ভিডিঅ'বোৰ পাবা এই ভিডিঅ'বোৰ চাব পাৰা চবতকৈ ইম্পৰ্টেণ্ট হৈছে তোমালোকৰ এম চি কিউ প'চনটোৰ বাবে এই ফ'ল্ডাৰটো প্ৰি ফাইনেল এক্সামৰ এইটো মেথেমেটিক্সৰ যি পেপাৰ চলিউচনৰ ফ'ল্ডাৰ আছে এই ফ'ড্ডাৰটো এই ফ'ল্ডাৰটো যিমানবোৰ ভিডিঅ' আছে গোটেই ভিডিঅ'খিনি যদি তোমালোকে ভালদৰে ডেডিকেটেডলি যদি কম্প্লিট কৰিব পাৰা তেন্তে তোমালোকে এম চি কিউ প'ৰ্চনটোত হাণ্ড্ৰেড পাৰ্চেণ্ট মাৰ্ক্স পাব পাৰিবা আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো যিখিনি বস্তু বুজালোঁ বুজি পালা ভিডিঅ'টো সন্দৰ্ভত যদি কিবা এটা সুধিবলগীয়া থাকে কমেণ্ট ছেকশ্যনত সুধিব পাৰা মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু আজি এই ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ এটা নতুন ভিডিঅ' সৈতে তোমালোকৰ লগত পুনৰ দেখা দেখি হ'ম